নমস্কাৰ বন্ধু বান্ধৱী সকল, কি খবৰ? আশা কৰো সকলো ভালে কুশলে আছে আৰু সকলো সদায় ভালে কুশলে থাকক, তাকে ভগৱানৰ ওচৰত সদায় প্ৰাৰ্থনা জনাও। আৰু এতিয়া আপোনালোকৰ ওচৰলৈ পটককে আহিলো এষাৰ কথা কবলৈ। আমাৰ অসমখনত কি কি যে ঘটনা হৈ নাথাকে, হয়নে? মাজতে প্ৰথম ওলালে কৃষ্ণলম্ভা, তাৰপিছত ওলালে শিৱলম্ভা, তাৰপিছত ওলালে ডাঙৰীয়া লম্ভা, তাৰপিছত এতিয়া আহিছে থাপৰ বাবা, এতিয়া একেবাৰে শেষত ওলাইছে থাপৰ বাবা। গতিকে মোৰ বহুত মৰমৰ বান্ধৱী এগৰাকী মলিনা দাস, তেওঁ মোলৈ ভিডিঅ'টো প্ৰেৰণ কৰিছে যে কল্পনা, তুমি এইটোৰ ওপৰত অকণমান হ'লেও মাত মাতা, কাৰণ এতিয়া একদম বহুত এটা জঘন্য কাণ্ড হ'বলৈ গৈ আছে আমাৰ জাগুণত। জেগাখিনি হৈছে জাগুণ, জাগুণৰ পৰাই মোলৈ পঠাইছে এই ভিডিঅ'টো। গতিকে মই আপোনালোকক দেখাম, চাব ভিডিঅ'টো মই আপোনালোকলৈ প্ৰেৰণ কৰিম। তাৰ আগতে মই কওঁ, এই থাপৰ বাবা যোনজনে এই থাপৰ মাৰি মানে ইমানেই মাৰে আৰু যেনেকুৱাকৈ তেওঁ মাৰিছে হয়তো মানুহ মৰিয়ে থাকিব। গতিকে এইবিলাক বন্ধ হ'ব লাগে, ইমান অন্ধবিশ্বাসৰ বুলি মানুহসকল কিয় হৈ গৈ আছে? 1500 টকাকৈ লয় এজন এজন মানুহৰ পৰা, লয় 1500 টকাকৈ, আৰু সেই থাপৰটো যদি মাৰে, থাপৰ এটা বুলিয়েই নহয়, আপোনালোকে চাব, মই ভিডিঅ'টো দি দিম বাৰু, মানে ইমানেই মাৰে, মাৰি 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 মানুহজন কিবা কৰি পেলায়, আৰু তাৰ বিনিময়ত কি হয়, গাত মানে শৰীৰটোত যিমানখিনি বেমাৰ আছে সেই সকলোখিনি বেমাৰ বোলে নাইকিয়া হৈ যায়, আৰু সেই নাইকিয়া হৈ যোৱাৰ ফলত তেওঁৰ পৰা মাননি লয় কিমানকৈ জানেনে? 1500 টকাকৈ। গতিকে এইটো বাৰু কেনেকৈ সম্ভৱ হ'ব পাৰে? এতিয়া মোৰ কিবা এটা বেমাৰ হৈছে, মোক যদি একে বহুত মাৰি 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 মোৰ গাৰ পৰা বেমাৰ নিব পাৰিব নেকি কওকচোন? আজি চুগাৰ পেচেণ্ট হওক, আজি যিকোনো বেমাৰৰ কথা কৈছোঁ, চুগাৰ বুলিয়ে নহয়, কেঞ্চাৰ পেচেণ্ট কেনেকুৱা আজি সব ফটাই আছে, যদি এটা থাপৰত যদি বেমাৰ নিৰাময় কৰিব পাৰি তেনেহ'লে আমাৰ ডক্টৰবিলাক ভাতেই মৰিবচোন। ডক্টৰসকলৰ ইমান ডাঙৰ ডাঙৰ হস্পিটেলবিলাক বনোৱাৰ কোনো প্ৰয়োজনে নাই যদিহে আমাৰ অসমখনত ইমান অলৌকিক ঘটনা, ইমান অলৌকিক কাণ্ড হৈ থাকে। অলৌকিক মানে অলৌকিক শক্তি বুলি কৈছোঁ, অলৌকিক শক্তিৰ দ্বাৰা যদি সকলো বেমাৰ নিৰাময় কৰিব পাৰে তেনেহ'লে এইবিলাক ইমান ডাঙৰ ডাঙৰ হস্পিটেল, ইমান ডাঙৰ ডাঙৰ ডক্টৰ নালাগেই, এইবিলাকেই যদি নিৰাময় কৰিব পাৰে, যদি এনেকুৱাই আমাৰ বাবাসকলে যদি সকলো নিৰাময় কৰিব পাৰে তেনেহ'লে ডক্টৰৰ কোনো প্ৰয়োজনে নাই। গতিকে মই এতিয়া আপোনালোকলৈ প্ৰেৰণ কৰিছো ভিডিঅ'টো, গতিকে আপোনালোকে চাব আৰু মোক মতামত দিব। পটককে আহিলো এই কথাকেইটা কব লাগে, কাৰণ মোৰ মনটোৱে মনা নাইকিয়া আৰু অকণমান গাটো ভাল পাইছো দেই, ধৰিব পাৰিছেনে? এয়া চাওক, চকু অকণমান মানে ফুলা কমিছে আৰু মনটো বহুত ভাল লাগিছে। আপোনালোকে বহুত সহায় জনাইছে, আপোনালোকে বহুত আশীৰ্বাদ কৰিছে মোৰ স্বাস্থ্যৰ কাৰণে, যাতে বেমাৰটো ভাল হওক। আৰু এতিয়া মই আপোনালোকক দেখাইছোঁ এই চোলাবিলাক, দেখিছেনে? এইবিলাক মাজতে পিন্ধিব নোৱাৰা হৈ গৈছিলোঁ দেই, আৰু এতিয়া আকৌ পিন্ধিব পৰা হৈছোঁ, মানে মানুহজনী খীণাইছোঁ, 8 কেজি খীণালোঁ, প্ৰথমতে 7 কেজি, এতিয়া 8 কেজি খীণাইছোঁ আৰু বহুত ভাল লাগিছে, গাটো নিজকে পাতল পাতল লাগিছে। আৰু কেনেকুৱা ধৰণৰ এক্সাৰচাইজসমূহ কৰোঁ সেইটো মই আপোনালোকক দেখাম, আৰু বিশেষকৈ যে মই এইটো হাতেৰে দাঙি ধৰা এইটো কেনেকৈ কৰিম বাৰু অকণমান পিছলৈ দেখাই দিওঁ দেই। তাৰ ভিডিঅ'টোৰ মাজতে মই প্ৰথম কোনকেইটা এক্সাৰচাইজ কৰোঁ আপোনালোকক দেখাই দিছোঁ, পেটটো কমিবৰ কাৰণে হাতকেইটা প্ৰথম ইয়াত থওঁ, দেখিছেনে? হাতকেইটা প্ৰথম, এতিয়া ড্ৰেছটো এইটোৱে কৰি দিছোঁ আৰু দেই, বেয়া নাপাব, প্ৰথম হাতকেইটা মই একদম ইয়াত থওঁ আৰু ইয়াত থৈ পেলাই এই ভৰিটো ইয়ালে মাৰিব লাগিব, চাওক এইটো দেখিছেনে, আৰু এইটো প্ৰথম মই এইটো কৰোঁ, এইটো কৰাৰ পিছত কঁকালত কৰোঁ আৰু এই হাতকেইটা এইটো টাইপত কৰোঁ, এনেকে এনেকে 10 বাৰ, মানে যেতিয়াই সময় পাওঁ তেনেকে এইটো কৰোঁ, তাৰপিছত এই বস্তুটো কৰোঁ, এই বস্তুটো কৰোঁ, তাৰপিছতে আকৌ পাছফালে নি পেলাইও কৰোঁ, আৰু এইটো জগিং এইটো কৰি থাকোঁ, এইটো কৰোঁ 100 বাৰ 100 বাৰ। সকলোৱে সুধি আছে কেনেকে কৰে, আৰু এখন ভৰি থিয় হৈ পেলাই এইটো যে মই কমেও 10 মিনিট থাকোঁ মই, এনেকে 10 মিনিট প্ৰথম যেতিয়া আৰম্ভ কৰিছিলোঁ তেতিয়া থাকিব নোৱাৰি, এতিয়া দেখিছেনে আপোনালোকে, মই এখন ভৰি এতিয়া মই এনেকে আছোঁ, এখন ভৰিৰ ওপৰত আছোঁ, আৰু এনেকে এনেকে মই নাচিও থাকিব পাৰোঁ, মানে বেলেঞ্চটো পুৰা আহি গৈছে মোৰ, দেখাই দিছো আপোনালোকক। আৰু এইটো ভৰি থোৱাৰ পিছত আকৌ এই ভৰিটো এনেকে কৰোঁ, এয়া দেখা পাইছে, এইটো লৰচৰ নহয়, তাৰপিছতে অকণমান দেখাই দিছো, এইখিনি মেইন এইকেইটা কৰোঁ, কৰি পেলাই এই ভৰি মেলি পেলাই এই বস্তুটো এইটো ইয়াত লগাওঁ, এইটো ইয়াত লগাওঁ, সেইখিনি কৰোঁ আৰু জঁপিয়াওঁ, এই বস্তুটো লৈ বহুত জঁপিয়াওঁ, মেইন এইটোৱে কৰোঁ, তাৰপিছত শুই পেলাই চেটআপটো মাৰোঁ। কৈ দিছো আৰু দেই, বহুতে হয়তো মানে কৈ আছিলে যে বহুতে কৈ থাকে, সেইকাৰণে কৈ দিছো। আৰু এই বস্তুটো চাওক, পিঠিৰ মঙহবিলাক যেতিয়া নাইকিয়া হবলৈ হলে এই বস্তুটো বেছিকে কৰি থাকো, এই বস্তুটো বহুত কৰিব লাগে। আৰু এই বস্তুটো দেখিছে যে এইটোপা যে এনেকে এনেকে 10 বাৰ, এই বস্তুটো এনেকে এনেকে 10 বাৰ 15 বাৰ যিমান মানে পকেট আছে কাৰণে সোমাই গৈছে দেই, এই বস্তুটো মই এনেকে এনেকে কৰি থাকো, এই বস্তুটো পকেটত হাত সোমাই যায়, এই বস্তুটো যিমান পাৰে সিমান আপোনালোকে এনেকে মাৰি থাকিব, তেনেকে তেনেকে খীণাই গলো,
দেই বহুতখিনি খিনাইছো, ভাল লাগিছে, মানে এটা গাটো পাতল পাতল লাগিছে। গতি বহুতখিনি কথা পাতিলো, আপনার এটা ভিডিওটা দিও, দেওয়ার পাছতে ভিডিওটা সামরণি মারো। আহ এই আপনাদের ভিডিও চাওয়ার সময়কণ গাখীরখিনিকে অফ করে থাকি আহিলো। আহি পেলাই এতিয়া কৈছো আপনাদের মতামতো জানাব, এটো বাৰু সম্ভব হয়েছেনে, আর যোনজনে এই কামখিনি করে আছে জাগুনর বলে কইসো আকো আপনার, গতি জাগুনর আমার যোনসকল মোর সাবস্ক্রাইবার আছে তাত আপনাদের অকনমান কথাখিনি পর্যবেক্ষণ করব, আর পারিলে আপনাদের আরক্ষী প্রশাসনক এই কথাখিনি অবগত করব বলে বহুত আশা করছো দেই। নহলে আমার অসমখনত বাহিরা মানুষ আহি পেলায় এইবিল লুটি পুটি ইমান অন্ধবিশ্বাসের ফালে বহুত ঢাল খুয়াই লৈ গৈছে, গতি এইখিনি যাতে নহক তারে কামনা করে এটা মানে ভিডিওটির উপরে বিদায় নিছো। নমস্কার।